দুজন মানুহৰ এটাই নাম সতীশ কলিতা এজন সতীশ কলিতা মৃত আনজন জীৱিত জীৱিত সতীশ কলিতাক ব্যৱহাৰ কৰি দালালে হৰকালে মৃত সতীশ কলিতাৰ মাটি গুৱাহাটীত বকুল কলিতা নন্দী দৈমাৰী অমিয় কলিতা আৰু প্ৰণৱ দৈমাৰী নামৰ চাৰিটা মাটিৰ দালাল আৰক্ষীৰ জালত পৰাৰ পাছতেই পোহৰলৈ আহিছে ভূ মাফিয়াৰ এই নতুন কেলেংকাৰী ধুৰন্ধৰৰ এই কৌশল শুনি মূৰে কপালে হাত দিবলগীয়া হৈছে খোদ আৰক্ষীয়ে বিশ বছৰৰ আগৰ ঘটনা সতীশ কলিতা ঢুকোৱাৰ কিছুদিন পাছতে হাজোৰ ঘৰখনত উপস্থিত হৈছিল অমিয় কলিতা মাটিখিনি নিজৰ নামত লিখুৱাই লবলৈ পুত্ৰক উপদেশ দিছিল অমিয়য় সহজে আৰু সোনকালে কাম কাজ হৈ যাব বুলি আশা কৰি সতীশ কলিতাৰ পুত্ৰই অমিয়ৰ হাতত তুলি দিছিল 50,000 টকা তাৰ পাছতেই আচল ৰূপ দেখুৱালে দালাল অমিয় কলিতাই এইখন অসমৰে আন এজন সতীশ কলিতাক বিচাৰি উলিয়াই সেইজনৰ নামত মাটিখিনি নাম জাৰি কৰিলে অমিয়য় সেই কাম হৈ যোৱাৰ পাছত অমিয়য় বকুল কলিতা নন্দী দৈমাৰী আৰু প্ৰণৱ দৈমাৰীৰ সহায়ত বিক্ৰী কৰিলে মৃত সতীশ কলিতাৰ মহানগৰীৰ সমীপৰ তাঁতিমাৰাত থকা ভূমিখিনি বিশ বছৰে ৰাজচক্ৰৰ কাৰ্যালয়ৰ লগতে আৰক্ষীয়ে ন্যায় দিব পৰা নাছিল হাজোৰ সতীশ কলিতাৰ পৰিয়ালক অৱশেষত তদন্তৰ দায়িত্ব আৰক্ষী আয়ুক্ত দিগন্ত বৰাই লোৱাৰ পাছতে যাদুৰ দৰে সলনি হৈ গ'ল পৰিস্থিতি এই ভয়ংকৰ জালিয়াতি পোহৰলৈ অহাৰ লগতে জালত পৰিল চাৰিটা দালাল কিন্তু ইমানৰ পাছতো সোধা পোছাৰ পাছত আৰক্ষীয়ে মোকলাই দিলে প্ৰণৱ দৈমাৰীক নুনমাটিৰ পৰা অজয় বৰ্মনৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট দুজন মানুহৰ এটাই নাম সতীশ কলিতা এজন সতীশ কলিতা মৃত আনজন জীৱিত জীৱিত সতীশ কলিতাক ব্যৱহাৰ কৰি দালালে সৰকালে মৃত সতীশ কলিতাৰ মাটি গুৱাহাটীত বকুল কলিতা নন্দী দৈমাৰী অমিয় কলিতা আৰু প্ৰণৱ দৈমাৰী নামৰ চাৰিটা মাটিৰ দালাল আৰক্ষীৰ জালত পৰাৰ পাছতেই পোহৰলৈ আহিছে ভূ মাফিয়াৰ এই নতুন কেলেংকাৰী ধুৰন্ধৰৰ এই কৌশল শুনি মূৰে কপালে হাত দিবলগীয়া হৈছে খোদ আৰক্ষীয়ে বিশ বছৰৰ আগৰ ঘটনা সতীশ কলিতা ঢুকোৱাৰ কিছুদিন পাছতে হাজোৰ ঘৰখনত উপস্থিত হৈছিল অমিয় কলিতা মাটিখিনি নিজৰ নামত লিখুৱাই লবলৈ পুত্ৰক উপদেশ দিছিল অমিয়য় সহজে আৰু সোনকালে কাম কাজ হৈ যাব বুলি আশা কৰি সতীশ কলিতাৰ পুত্ৰই অমিয়ৰ হাতত তুলি দিছিল 50,000 টকা তাৰ পাছতেই আচল ৰূপ দেখুৱালে দালাল অমিয় কলিতাই এইখন অসমৰে আন এজন সতীশ কলিতাক বিচাৰি উলিয়াই সেইজনৰ নামত মাটিখিনি নাম জাৰি কৰিলে অমিয়য় সেই কাম হৈ যোৱাৰ পাছত অমিয়য় বকুল কলিতা নন্দী দৈমাৰী আৰু প্ৰণৱ দৈমাৰীৰ সহায়ত বিক্ৰী কৰিলে মৃত সতীশ কলিতাৰ মহানগৰীৰ সমীপৰ তাঁতিমাৰাত থকা ভূমিখিনি বিশ বছৰে ৰাজচক্ৰৰ কাৰ্যালয়ৰ লগতে আৰক্ষীয়ে ন্যায় দিব পৰা নাছিল হাজোৰ সতীশ কলিতাৰ পৰিয়ালক অৱশেষত তদন্তৰ দায়িত্ব আৰক্ষী আয়ুক্ত দিগন্ত বৰাই লোৱাৰ পাছতে যাদুৰ দৰে সলনি হৈ গ'ল পৰিস্থিতি এই ভয়ংকৰ জালিয়াতি পোহৰলৈ অহাৰ লগতে জালত পৰিল চাৰিটা দালাল কিন্তু ইমানৰ পাছতো সোধা পোছাৰ পাছত আৰক্ষীয়ে মোকলাই দিলে প্ৰণৱ দৈমাৰীক নুনমাটিৰ পৰা অজয় বৰ্মনৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট